মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমি আগৰ পাঠত তোমালোকক পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা এইবিলাক শিকালোঁ তাৰোপৰি আমি পূৰ্ণ সংখ্যাৰ ধৰ্মসমূহ আলোচনা কৰিলোঁ ছাত্ৰ-ছাত্ৰীসকল আজি আমি এটা বেলেগ সংখ্যাৰ কথা আমি আলোচনা কৰিম তোমালোকে চোৱা 1 2 3 4 5 এইবিলাক তোমালোকে আগতে শিকিছা এইবিলাক সংখ্যা কি বুলি কৈছিলা স্বাভাৱিক সংখ্যা এইবিলাক হল স্বাভাৱিক সংখ্যা তাৰ পিছত তোমালোকে এই স্বাভাৱিক সংখ্যা বিলাকৰ লগত শূন্যক লৈ আমি যিবিলাক সংখ্যা পাইছিলো এই সংখ্যা বিলাক কি বুলি কৈছিলা সেইবিলাক কৈছিলা পূৰ্ণ সংখ্যা পূর্ণ সংখ্যা সমূহ আছে এই স্বাভাবিক সংখ্যা বিলাক 1 2 3 4 5 এই সংখ্যা বিলাক আৰু ইয়াৰ লগত তুমি কি লৈছিলা 0 লৈছিলা তেতিয়া এই বিলাক হল কি পূর্ণ সংখ্যা এটা ছাত্র-ছাত্রী সকল এই সংখ্যা বিলাকৰ কিছু তোমালোকে ধর্ম শিকিলা এতিয়া তোমালোকে এটা কথা সোয়া আমি আগতেই কৈছিলোঁ যে তুমি যেতিয়া কিবা এটা গণনা কৰা তেতিয়া হলে তুমি কেনেকে গণনা কৰা আৰম্ভণি কৰ পৰা কৰা 1 ৰ পৰা কৰা আৰু সেইকাৰণে এই গণনাৰ বাবে যিবিলাক সংখ্যা ব্যৱহাৰ কৰা হয় সেইবিলাক সংখ্যা গণনা সংখ্যা বা স্বাভাৱিক সংখ্যা বুলি কোৱা হয় এইবিলাক সংখ্যা 1 ৰ পৰা আৰম্ভ হয় ইয়াৰ পিছত যেতিয়া আমি এই স্বাভাৱিক সংখ্যাৰ লগত আমি শূন্যটো লগ লগাই দিলোঁ তেতিয়া আমি এই সংখ্যাবিলাকক কি বুলি কৈছিলোঁ পূৰ্ণ সংখ্যা বুলি আমি কৈছিলোঁ এতিয়া তোমালোকে এটা কথা চোৱা তুমি ধৰা গছ এডালৰ উচ্চতাই তুমি জুখিবা গছডাল 15 মিটাৰ ওখ 15 মিটাৰ ওখ গছডাল তুমি কি বুলি লিখিবা 15 মিটাৰ মই এককটো ইয়াতে নাই লিখা এতিয়া তোমালোকে চোৱা এই গছডালৰ শিপা আছে মাটিৰ তললৈ এই গছডালৰ শিপা যিহেতু মাটিৰ তললৈ আছে মাটিৰ তললৈ ধৰি লোৱা 1 মিটাৰ তললৈ আছে তেতিয়াহ'লে ই আছে মাটিৰ তললৈ আছে 1 মিটাৰ তেতিয়া তুমি এইটো কেনেকৈ বুজাবা ইয়াৰ কাৰণে আমি ইয়াক যিহেতু দিশটো সম্পূৰ্ণ বিপৰীত গতিকে ইয়াক যদি মই ওপৰ অংশক যদি মই +15 বুলি কওঁ তেতিয়াহ'লে তলৰখিনিক মই ক'ব লাগিব -15 ওপৰলৈ 15 মিটাৰ যদি মই মিটাৰ এককত লওঁ তেতিয়াহ'লে গছডালৰ উচ্চতা ওপৰলৈ 15 মিটাৰ আৰু তাৰ শিপাৰ দৈৰ্ঘ্য তললৈ 1 মিটাৰ এই কথাটো বুজাবলৈ আমি ইয়াতে ব্যৱহাৰ কৰিলোঁ কি 15 আৰু -15 আমি কেতিয়াবা উষ্ণতাৰ ক্ষেত্ৰতো পাওঁ ধৰি লওক আমি পাইছোঁ যে 25 ডিগ্ৰী চেলচিয়াছ এই শূন্যতকৈ ওপৰত কি হৈছে 25 ডিগ্ৰী চেলচিয়াছ আকৌ আমি কি বুলি কওঁ কেতিয়াবা -5 ডিগ্ৰী আমি কেতিয়াবা কি বুলি কওঁ শূন্যতকৈ কম 5 ডিগ্ৰী চেলচিয়াছ শূন্যতকৈ কম কিমান কমি গৈছে 5 ডিগ্ৰী চেলচিয়াছ তেতিয়াহ'লে এইটো হ'ব +25 ডিগ্ৰী চেলচিয়াছ শূন্যতকৈ শূন্যৰ ওপৰত +25 ডিগ্ৰী চেলচিয়াছ আৰু শূন্যৰ তলত 5 ডিগ্ৰী চেলচিয়াছ মানে কি হ'ব এইটো -3 দিব লাগিব গতিকে ছাত্ৰ ছাত্ৰীসকল তেতিয়াহ'লে আমি আৰু কিছুমান আমি সংখ্যা পাওঁ সেই সংখ্যাবিলাক মই ইয়াত লিখি দিছোঁ ইয়াতে -1, -2, -3, -4, -5 এইবিলাক এতিয়া তেতিয়াহ'লে তুমি চোৱা এইবিলাক সংখ্যাক কোৱা হয় 1, 2, 3, 4, 5 এইবিলাক হ'ল কি ধনাত্মক সংখ্যা আৰু -1, -2, -3, -4, -5 এইবিলাক হ'ল ঋণাত্মক সংখ্যা এইবিলাক হ'ল ধনাত্মক আৰু এইবিলাক হ'ল ঋণাত্মক সংখ্যা আৰু এই ধনাত্মক সংখ্যাবিলাকৰ লগত এইবিলাক স্বাভাৱিক সংখ্যা এই সংখ্যাৰ লগত এই শূন্যটো আছে তেতিয়াহ'লে আমি এই গোটেইবিলাক সংখ্যা যদি আমি লগ লগাই দিওঁ এই গোটেইখিনি সংখ্যা যদি আমি লগ লগাই দিওঁ তেতিয়াহ'লে আমি সংখ্যাৰ ঠোকটো পাম এই ঠোকটো পাম এই ঠোকটো পাম তুমি চোৱা কাৰণ ইয়াতে পূৰ্ণ সংখ্যা এই যিটো আমি পূৰ্ণ সংখ্যা লিখিছিলোঁ পূৰ্ণ সংখ্যাতেই স্বাভাৱিক সংখ্যাখিনি সোমাই আছে গতিকে এই স্বাভাৱিক সংখ্যাখিনি যিহেতু ইয়াত সোমাই আছে পূৰ্ণ সংখ্যাৰ লগত গতিকে আমি এতিয়া নতুনকৈ এটা সংখ্যাৰ ঠোক পালোঁ 0, 1, 2, 3, 4 এনেকৈ আমি এই সংখ্যাবিলাক পালোঁ তাৰপিছত আমি পালোঁ -1, -2, -3, -4, -5 এতিয়া ছাত্ৰ ছাত্ৰীসকল এই সংখ্যাবিলাকেই হ'ল অখণ্ড সংখ্যা আজি তোমালোকে চিনি পালা এই সংখ্যাবিলাকেই অখণ্ড সংখ্যা আৰু সেয়েহে আজি আমি এই অখণ্ড সংখ্যাৰ ওপৰতে আমি আলোচনাটো আগবঢ়াইছো এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে গম পালা
এতিয়া অখণ্ড সংখ্যা কাক বুলে বুলি কলে তোমালোকে নিশ্চয় কব পাৰিবা যে পূর্ণ সংখ্যা আৰু স্বাভাৱিক পূর্ণ সংখ্যা আৰু ঋণাত্মক সংখ্যাবোৰক একেলগে আমি যিটো সংখ্যাৰ ঠোপ পাওঁ এই সংখ্যাৰ ঠোপটোৱে হল কি অখণ্ড সংখ্যা ইয়াতে এটো পূর্ণ সংখ্যা এখিনি মই লিখি দেখাই দিছো তোমালোকক আৰু ইয়াৰ লগত আছে এটো ঋণাত্মক সংখ্যাবিলাক গতিকে ই হব কি অখণ্ড সংখ্যা এতিয়া মই এটা চিত্ৰৰ দ্বাৰা তোমালোকক বুজাও তোমালোকে চোৱা মই ইয়াতে এটো দিছো জিরো এটো দিছো মই জিরো এই জিরোৰ লগত মই এইবিলাক মই দিছো স্বাভাৱিক সংখ্যা এই সংখ্যাবিলাকে বুজাইছে মনত ৰাখা তোমালোকে তোমালোকে মনত ৰাখি যোৱা মই এইবিলাক লিখি নিদিম যথেষ্ট সময়ৰ প্ৰয়োজন হয় এটো হল জিরো এটো হল স্বাভাৱিক সংখ্যা ইয়াৰ পিছত মই এই স্বাভাৱিক সংখ্যাৰ লগত মই এইটো এটা ইয়াক মই এটা ঘৰ বনাই দিছো এই ঘৰটো কি হব শূন্য জিৰোৰ লগত স্বাভাৱিক সংখ্যাবিলাক যদি থাকে তেতিয়াহলে কি হব তেতিয়াহলে সিহঁতৰ যিটো ঠোপ এই ঠোপটো কোৱা হয় পূৰ্ণ সংখ্যা গতিকে এই ঠোপটো হল এই যিটো আমি আয়ত মই বনাই দিছো এই আয়তটো হব এই হব পূৰ্ণ সংখ্যা এই পূৰ্ণ সংখ্যাৰ লগত মই এটা ত্ৰিভুজ আঁকি দিছো এই ত্ৰিভুজটোৱে বুজাইছে ঋণাত্মক সংখ্যা ইয়াতে ঋণাত্মক সংখ্যা তেতিয়াহলে ছাত্ৰ ছাত্ৰীসকল এই গোটেইবিলাকক আকৌ মই এটা এই গোটেইবিলাকক মই এটা আকৌ এটা আবদ্ধ চিত্ৰৰ দ্বাৰা মই ইয়াক বুজাই দিছো গতিকে এইখিনি এইটোৱেই হল তোমাৰ অখণ্ড সংখ্যা এইটো হল শূন্য মই অকণমান লিখি দিওঁ তোমালোকৰ মনত ৰব কথাটো এইটো হল এইখিনি হল শূন্য এইটো হল স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যা শূন্য আৰু স্বাভাৱিক সংখ্যা লগ লাগি তোমাৰ কি হয় শূন্য শূন্য আৰু স্বাভাৱিক সংখ্যা লগ লাগি শূন্য আৰু স্বাভাৱিক সংখ্যা শূন্য আৰু স্বাভাৱিক সংখ্যা লগ লাগি হয় পূৰ্ণ সংখ্যা গতিকে এইখিনি এই এই গোটেইখিনি হব পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যা তাৰপিছত মই ইয়াত লিখিলো এইটো ত্ৰিভুজটো মই দিলো ঋণাত্মক সংখ্যা ইয়াতে দিলো ঋণাত্মক সংখ্যা এতিয়া তুমি এই এই ইয়াৰ ভিতৰত কি কি সংখ্যা আছে তুমি চোৱা ইয়াৰ ভিতৰত এইটো এইটোৰ ভিতৰত এইটোৰ ভিতৰত কি কি সংখ্যা আছে এইটোৰ ভিতৰত আছে ইয়াতে সংখ্যা আছে প্ৰথমতে শূন্য আছে স্বাভাৱিক সংখ্যা আছে পূৰ্ণ তাৰপিছত শূন্য স্বাভাৱিক সংখ্যাৰ লগ লাগি কি হয় পূৰ্ণ সংখ্যা হয় গতিকে এইটো ঘৰৰ ভিতৰত মই ইয়াক লিখিছো তাৰপিছত এই পূৰ্ণ সংখ্যা আৰু ঋণাত্মক সংখ্যা পূৰ্ণ সংখ্যা আৰু ঋণাত্মক সংখ্যা এইবিলাক লগ লাগি পেলাই কি হয় অখণ্ড সংখ্যা গতিকে এই গোটেই ঘৰটো হব এই গোটেই যিটো আবদ্ধ চিত্ৰ পালা এইটোৱে হব এইটোৱে বুজাব অখণ্ড সংখ্যা এইটোৱে বুজাব অখণ্ড সংখ্যা মই লিখি দিলো এইখিনি তোমালোকে এনেকে এনেকে তোমালোকে লিখি ল'বা তেতিয়া তোমাৰ ভালদৰে মনত থাকিব এতিয়া ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি অখণ্ড সংখ্যাৰ সংখ্যাৰ এটাডাল আমি এতিয়া চাওঁ আগতে তোমালোকে স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা এইবিলাক তোমালোকে সংখ্যা ৰেখাত তুমি অংকন কৰিছিলা সংখ্যা ৰেখাত তুমি উপস্থাপন কৰিছিলা আৰু ইহঁতৰ ক্ৰমবিলাক তুমি বিচাৰ কৰিছিলা ইয়াৰ ডাঙৰ সৰু তুমি নিৰ্ণয় কৰিছিলা আজি আমি কৰিম এই অখণ্ড সংখ্যাৰ ক্ষেত্ৰত অখণ্ড সংখ্যাৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া তুমি এডাল সৰল ৰেখা আঁকা ইয়াতে তুমি এডাল সৰল ৰেখা আঁকি দিয়া এই সৰল ৰেখাডালৰ মাজতে তুমি এটা দাগ কটা এনেকৈ দাগ কটা ইয়াতে তুমি দিয়া জিৰ' ইয়াৰ পৰা তুমি এটা নিৰ্দিষ্ট দূৰত্বত তুমি এটা দাগ কটা ইয়াতে তুমি ইয়াতে এটা দাগ কটা দাগটো ওৱান বুলি দিয়া তেতিয়াহলে এইটো হব একক দূৰত্ব তাৰমানে জিৰোৰ পৰা ওৱানলৈ এই দূৰত্বটো হব একক দূৰত্ব তেতিয়াহলে ইয়াৰ এইটো একক দূৰত্ব ইয়াৰ সমান সমান কৰি এতিয়া দাগবিলাক কাটি দিয়া এনেকৈ দাগবিলাক কাটি দিয়া টু থ্ৰী ফ'ৰ ফাইভ তাৰপিছত তুমি ইয়াৰ পৰা তুমি এইফালে দাগ কাটা সমান সমান দূৰত্বকৈ দাগ কটা যিটো একক দূৰত্ব বুলি কৈছিলো
তেতে হলে এই ডাগ বিলাক এটা কি হবো এই 0 এর পৰা 2 ফাল লৈ এইলা কি আছিল 1 2 3 4 5 এইলা ধনাত্মক সংখ্যা আছিল আৰু এটো হল 0 ইয়াৰ বাও ফাল লৈ যে বিলাক থাকিব এই সংখ্যা বিলাকই হবো ঋণাত্মক সংখ্যা কি বিলাক হবো ঋণাত্মক সংখ্যা এটো হবো 1 ইয়াৰ পৰা ইয়ালৈ এক একক দূরত্ব আৰু ইয়াৰ পৰা ইয়ালৈ এক একক দূরত্ব ইয়াৰ দূরত্বৰ কোনো পার্থক্য নাই কিন্তু পার্থক্যটো এটাই ইয়াৰ এডাল চিন বহিব ঋণাত্মক সংখ্যা হবো কাৰণ ইয়াৰ পৰা যদি আমি সুফালে যাম এটো এটা দিশ বেলেগ আৰু ইয়াৰ পৰা যদি আমি বাওফালে আহিম ইয়াৰ এটা দিশ বেলেগ হ'ব এটো হ'ব -1 এটো -2 -3 -4 -5 ছাত্রছাত্রী সকল তোমালোকে যেহেতু পূর্ণ সংখ্যাৰ সংখ্যা ৰেখাডাল শিকি আহিছা গতিকে ইয়াতে আমি ইয়াতে তোমালোকে বুজিবলৈ হয়তো অসুবিধা পোৱা নাই ইয়াৰ পৰা ইয়ালৈ এক দূরত্ব ইয়াৰ পৰা ইয়ালৈ এক দূরত্ব ইয়াৰ পৰা ইয়ালৈ এক দূরত্ব ইয়াৰ পৰা ইয়ালৈ ঠিক দূরত্ব ঠিক তাহলে ইয়াৰ পৰা ইয়ালৈ এক ইয়াৰ পৰা ইয়ালৈ এক ইয়াৰ পৰা ইয়ালৈ এক তাহলে ইয়াৰ পৰা ইয়ালৈ 1 2 3 3 ইয়াৰ দূরত্ব হ'ব 3 গতিকে ছাত্রছাত্রী সকল তোমালোকে এটা এটা কথা গম পালা যে সংখ্যা ৰেখা শূন্যৰ সুফাললৈ এবিলা হল ধনাত্মক সংখ্যা আৰু শূন্যৰ বাওফাললৈ এবিলা হল ঋণাত্মক সংখ্যা আৰু শূন্যটো ধনাত্মকো নহয় ঋণাত্মকো নহয় এতিয়া আমি এতিয়া তোমালোকে এটা কথা চোৱা যেতিয়া তোমাক ক'ব যে 5 যেটা 5 বুলি কব তেতিয়া তুমি এই +5 কথাটোৱে তুমি চিন্তা কৰিবা এই থাকিব শূন্যৰ বাও ফালে শূন্যৰ সু ফালে যদি তোমাক কোৱা হয় -5 তেতিয়া হলে তুমি ইয়া বিচাৰি পাবা বা শূন্যৰ পৰা তুমি বাও ফালে আহিবা তার মানে তোমাক যদি +5 বুলি নকৈ পলা যদি তোমাক কয় 5 তেতিয়া হলে তুমি কি বুজিবা +5 তার মানে শূন্যৰ সু ফালে এতিয়া তোমালোকে ইয়াতে চোৱা ইয়াৰ ক্রম বিলাক চোৱা ইয়াৰ ক্ৰমটো মই আলোচনা কৰি সংখ্যা ৰেখাত অখণ্ড সংখ্যাৰ ক্ৰম এতিয়া আমি ইয়াতে চাও ক্ৰম অখণ্ড সংখ্যাৰ সংখ্যা ৰেখাত আমি ক্ৰম বিলাক বিচাৰ কৰি চাও এতিয়া তোমালোকে এইখিনি জানা যে 1 তকৈ 2 ডাঙৰ 2 তকৈ 3 ডাঙৰ 3 তকৈ 4 ডাঙৰ 4 তকৈ 5 ডাঙৰ এফাললৈ তুমি যিমান তুমি শূন্যৰ পৰা তুমি সুফাললৈ গৈ আছা মই যদি এনেকৈ খাৰা হয় এটো সুফাল আৰু এটো বাওফাল মই 0 পৰা যেতিয়া সুফাললৈ গৈ থাকিম তেতিয়া আমি ইটোৰ পিছত সিটো সিটোৰ পিছত সিটো আমি কি পাম আমি এটা এটাকৈ ডাঙৰ আমি সংখ্যা পাম আৰু যেতিয়া আমি বাওফাললৈ আহিম ইয়াত মই খাৰা হলো খাৰা হৈ মই এফালে আহিছো এফালে আহিছো এফালে আহিছো তেতিয়া মই কি পাইছো সৰু ক্ৰমান্বয়ে সৰু সৰু আমি পাইছো একতকৈ শূন্য সৰু গতিকে এইখিনিয়ে তোমাক এটা কথা তোমাক সিদ্ধান্তত উপনীত কৰিলে তাৰমানে তুমি সংখ্যা ৰেখাডালত যেতিয়া তুমি সুফাললৈ গৈ থাকিবা তুমি ডাঙৰ সংখ্যাবিলাক পাবা আৰু যেতিয়া তুমি কোনোবা এটা নিৰ্দিষ্ট সংখ্যাৰ পৰা যেতিয়া তুমি বাওফাললৈ আহি থাকিবা তেতিয়া তুমি সৰু সংখ্যাবিলাক পাবা গতিকে তুমি এতিয়া এই ঋণাত্মক সংখ্যাখিনিৰ কথাটো তুমি ইয়াৰ পৰা তুমি নিৰ্ণয় কৰিব পাৰা যে আমি যদি এইফাললৈ আহি থাকো আমি সৰু সংখ্যাবিলাক আমি পাই পাই গৈ থাকিম ক্ৰমান্বয়ে সৰু হৈ গৈ থাকিব আৰু ইয়াতে এটা নিৰ্দিষ্ট সংখ্যা লোৱা ধৰি লৈছো মই -3 ইয়াৰ পৰা এই সংখ্যাটোৰ পৰা ইয়াৰ সুফাললৈ সি কি হব ইয়াতকৈ ডাঙৰ আৰু ইয়াৰ বাওঁফাললৈ কি হব ই ইয়াতকৈ সৰু সংখ্যা হব এতিয়া তোমালোকে ডাঙৰ সৰু তুমি নিশ্চয় তুমি বিচাৰি উলিয়াব পাৰিবা ইয়াতে মই দুটা সংখ্যা লৈছো এটা সংখ্যা লৈছো মই এটা সংখ্যা লৈছো মই 4 আৰু এটা সংখ্যা লৈছো মই -3 এতিয়া তোমাক কৈছে কোনটো ডাঙৰ কোনটো সৰু তুমি ইয়াত এটা কথাই চাবা সংখ্যা ৰেখাডালত তুমি এটা কথা চাবা যে কোনটো সুফালে আছে যিটো সুফালে আছে দুইটা সংখ্যা তুমি চাবা দুইটা সংখ্যা চোৱাৰ পিছত তুমি তুমি তুলনা কৰা এই সংখ্যা দুটাৰ এটা আনটোৰ সুফালে থাকিব আৰু এটা আনটোৰ বাওঁফালে থাকিব গতিকে যিটো সুফালে আছে সেইটোৱে ডাঙৰ তেতিয়াহ'লে -3টো মই লৈছো এইটো হ'ল -3 আৰু এইটো হ'ল 4 তেতিয়াহ'লে ইয়াতে সুফালে কোনটো আছে 4 আছে গতিকে এইটো হ'ব ডাঙৰ এতিয়া তোমালোকে এটা কথা চাওক বাওঁফাল সুফাল তুমি নোচোৱাকৈ আৰু এটা কথা তুমি আৰু এটা তুমি সহজতে নিৰ্ণয় কৰিব পাৰা যিবিলাক ধনাত্মক সিহঁত ঋণাত্মকতকৈ ডাঙৰ তাৰমানে আমি এই কথাটো আমি ক'ৰ পৰা কৈছো আমি সংখ্যা ৰেখা পাই কৰিছো এই নিৰ্ণয়টো আমি সংখ্যা ৰেখা পাই কৰিছো কিয়নো সংখ্যা ৰেখাত শূন্যৰ বাওঁফালে আছে ঋণাত্মক সংখ্যাবিলাক আৰু শূন্যৰ সোঁফালে আছে ধনাত্মক সংখ্যাবিলাক গতিকে সকলোবিলাক ধনাত্মক সংখ্যা ঋণাত্মক সংখ্যাৰ তুলনাত ই কি হব ডাঙৰ হব এতিয়া তোমালোকে এটা কথা চোৱা ইয়াতে মই কেইবাটাও সংখ্যা লৈছো কেইবাটাও সংখ্যা লৈ মই ইহঁতক এটা ক্ৰমত সজাম হয় ঊৰ্ধক্ৰম নহয়
অধক্রম অধক্রম মানে ছাত্রছাত্রী হবল অধক্রম মানে তোমালকে পূর্ণ সংখ্যা শিকুতে মই তোমালক কৈছিল যে হৰুৰ পৰা ডাঙৰ লৈ আৰু অধক্রম মানে ডাঙৰৰ পৰা হৰু লৈ এতি আমি কেটা মানে আমি সংখ্যা লও ইয়াতে ললো মই 1 minus 5 3 4 0 minus 7 এনে কৈ মই কিমান আমি সংখ্যা লৈছো এতিয়া ইয়াৰ আমি ক্রমটো আমি সজাব লাগে তেতিয়া মই চাও ইয়াতে ইয়া এই সংখ্যা কি নে আটাইত কৈ বাউফালে কোনটো সংখ্যা থাকিব ইয়াতে মোৰ জিডাল সংখ্যা ৰাখা আকি লৈছো ইয়াত minus 7 নাই কিন্তু জি নহক ইয়াতে তুমি সুয়া minus 5 ৰ পিছত minus 6 আহিব minus 7 আহিব মই ইয়াতে আকি দিছো ইয়াতে আহিব minus 6 আৰু minus 7 তেতিয়া হলে minus 7 টো আটাইত কৈ বাউফালে থাকিব তাহলে এই সংখ্যা বিলাকত ইয়ে আটাইত কৈ হৰু তাৰ পিছত মই আহো কুফালে আহো আহিলাম মই কি পাম minus 5 পাম যতিকে minus 5 টো ইয়াৰ পিছত আহিব তাৰ পিছত মই আকো কুফালে আহি থাকিম কুফালে আহি আছো আহি মই কি পাইছো 0 পাইছো মই 0 পালো মই কি ইতিমধ্যে minus 7 টো মই ইয়াতে লিখিলো minus 5 লিখিলো 0 লিখিলো ইয়াৰ পিছত মই আকো আহিম 1 পাম 1 1 টো এটো তাৰ পিছত মই কি পাম 3 3 টু 8 তাৰ পিছত মই কি পাম 4 4 টু 8 গতিকে ছাত্রছাত্রী সকল এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা এই ছটা সংখ্যা মই ইয়াতে এটা ক্রমত সজালো কি ক্রমত সজালো হৰুৰ পৰা মই ডাঙৰলৈ সজালো এটা তোমালোকে চোৱা এটো আটাইতকৈ হৰু তাৰ পিছত এনেকৈ এনেকৈ গতিকে এই সংখ্যা ৰেখাৰ দ্বাৰা তুমি এই ক্রম মানে সংখ্যাৰ অখণ্ড সংখ্যাৰ তুমি ক্ৰমবিলাক নিৰ্ণয় কৰিব পাৰিবা ডাঙৰ সৰু বাছিব পাৰিবা বহুত সংখ্যা থাকিলে তুমি এই সংখ্যাবিলাক সৰুৰ পৰা ডাঙৰলৈ তুমি সজাব পাৰিবা নাইবা তুমি ডাঙৰৰ পৰা সৰুলৈ তুমি সজাব পাৰিবা ছাত্ৰছাত্ৰীসকল আমি আজিলৈ এই সংখ্যাৰেখাত অখণ্ড সংখ্যা শিকিলো সংখ্যাৰেখাত ইহঁতক উপস্থাপনটো শিকিলো আৰু ইহঁতৰ ক্ৰমটো শিকিলো আৰু আমি পিছৰ ক্লাছত আমি শিকিম সংখ্যাৰেখাৰ দ্বাৰা যোগ বিয়োগ পূৰণ হৰণ আমি এই যোগ বিয়োগ পূৰণ হৰণ সংখ্যাৰেখাৰ দ্বাৰা যোগ বিয়োগ পূৰণ হৰণ আমি পূৰ্ণ সংখ্যাৰ ক্ষেত্ৰত আমি কৰিছিলোঁ তোমালোকে ভালদৰে বুজি পাইছিলা আৰু আমি ইয়াৰ পৰৱৰ্তী যিটো আমি ক্লাছ কৰিম এই ক্লাছটোত আমি কৰিম অখণ্ড সংখ্যাৰ ক্ষেত্ৰত সংখ্যাৰেখাৰ দ্বাৰা অখণ্ড সংখ্যাৰ ক্ষেত্ৰত যোগ বিয়োগ পূৰণ হৰণ আমি এইখিনি আমি পিছৰ ক্লাছত আমি আলোচনা কৰিম তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকল আজিলৈ আহোঁ ধন্যবাদ।